নমস্কার, আজি সমগ্র অসমতে পিপি কিট আর স্যানিটাইজেশনের উপর যেটু কেলেঙ্কারি হওয়া বলে আমি দ্য ক্রস কারেন্ট আর দ্য ওয়াইরর অনুসন্ধানত গম পাইছো। তাৰে ভিত্তি কৰি পেলাই আমি গুৱাহাটী মহানগৰ জিলা সমিতিয়েও গুৱাহাটীৰ দীঘলীপুখুৰী পাৰত এখন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ। এই প্ৰতিবাদী কাৰ্যসূচীত আমাৰ সমূহ ভলেণ্টিয়াৰ সমূহ সদস্যই যোগদান কৰিছিলে আৰু তাতে আমি আমাৰ গুৱাহাটী কামৰূপৰ যিগৰাকী ডি চি আছিলে তেখেতলৈকে আমি এখন মেমৰেণ্ডম প্ৰেৰণ কৰিছোঁ গভৰ্ণৰলৈকে তেখেতৰ প্ৰতি। আৰু লগতে তাৰে সেই অনুষ্ঠানটো হৈ যোৱাৰ পিছত আমি লতাশিল থানালৈকে গৈ পেলাই এখন এফ আই আৰ লঞ্চ কৰিছোঁ। এই এফ আই আৰখনৰ আমি তাতে আমি দিছোঁ যে তাতে যিখিনি পি পি কিট আৰু চেনিটাইজাৰৰ ওপৰত কেলেংকাৰী হোৱা বুলি পেলাই আমি গম পাইছোঁ আৰু সেই কেলেংকাৰীৰ লগত যিকেইটা সংস্থা জড়িত হৈ আছে আৰু সেই সংস্থাকেইটাৰ যিকেইজন নেতৃত্বত আছে যিসকল আপোনাৰ চেয়াৰপাৰ্চন বা অ'নাৰ যিসকল আছে আৰু তেওঁলোকৰ ওপৰতে এই কেছটো আমি এফ আই আৰটো দিয়া হৈছে। আৰু ইয়াতে আমি ৰিণিকা ভূঞা শৰ্মা তথা আপোনাৰ ধনশ্যাম ধনুকা ৰাজীৱ বুঢ়া আদিকে প্ৰমুখ্য কৰি পেলাই কেইবাজনো মানুহৰ ওপৰত এফ আই আৰটো লঞ্চ কৰা হৈছে। আমি বিচাৰোঁ যে এই যিটো লকডাউন হৈ আছিলে লকডাউনৰ সময়ত আমি মহামাৰী যিটো আমাৰ হৈছিলে আপোনাৰ কৰোণা ভাইৰাছৰ যিটো তাতে আমি পি পি কিটৰ খুব দৰকাৰ হৈছিলে। আমি গম পাইছিলোঁ যে চাইনাৰ পৰাও কিবা কিবি এনেকৈ আহিছিলে কিন্তু ৰাইজক অন্ধকাৰত ৰাখি পেলাই আপোনাৰ এই যিকেইটা অনুষ্ঠানে যিকেইটা আপোনাৰ প্ৰতিষ্ঠানে এই কেলেংকাৰীবিলাক কৰিছিলে তেওঁলোকৰ ওপৰত এই হেৰিটো এফ আই আৰটো আমি লঞ্চ কৰিছোঁ। আৰু আমি আশা কৰোঁ যাতে এই যিটো কেলেংকাৰী হৈছে তাৰ ওপৰত অসম চৰকাৰ তথা প্ৰশাসনে বিহিত ব্যৱস্থা লয় আৰু তেওঁলোকৰ ওপৰত এটা অনুসন্ধান কৰি পেলাই তেওঁলোকক যি শাস্তি হ'ব লাগে তেওঁলোকে যাতে সেই শাস্তি প্ৰদান কৰা হয়। এইখিনিয়ে মোৰ ক'বলগীয়া। আমাৰ এবাৰ এখন মই আপোনাক দেখাই দিছোঁ। আশা কৰোঁ যাতে এই যিটো আমি পদক্ষেপ লৈছোঁ এই পদক্ষেপ ৰাইজেও আপোনাৰ আঁকোৱালি ল'ব আৰু আমি ৰাইজৰ হৈ পেলাই সদায় মাত মাতি আহিছোঁ আৰু মাত মাতি থাকিম আৰু কোনো পৰ্যায়ে কোনো কাৰণতে আমি দুৰ্নীতি সহ্য নকৰোঁ। আৰু অনাগত দিনতো এনেকুৱা যিকোনো ধৰণৰ যিবিলাক দুৰ্নীতি হৈ থাকে বা হৈ আহিছে তাৰ বিৰুদ্ধে আমি মাত মাতি